My dear friends and students, আজি মই এই ভিডিওটোত ক্লাস 10 মেথছৰ চ্যাপ্টাৰ 4 ৰ উদাহৰণ 13 টো কৰাম আৰু সো ইয়াৰ আগৰ ভিডিওবোৰত মই এই চ্যাপ্টাৰৰ যিমানটা এক্সাৰসাইজ কোৱেশ্চন আছে সকলো কেইটা কৰাই দি দিছো আৰু উদাহৰণ কেইটাও কৰাই দি দিছো যিকেইটা লিংক তোমালোকে ভিডিওৰ ডেসক্ৰিপচনত পাই যাবা চাই লবা এতিয়া হা কোৱেশ্চনটো ষ্টাৰ্ট কৰো দ্বিঘাত সূত্ৰ ব্যৱহাৰ কৰি তলৰ দ্বিঘাত সমীকৰণবোৰৰ মূল নিৰ্ণয় কৰা যদি মূল বৰ্তে সো কোৱেশ্চনে কৈছে যে এই তলত যে তিনিটা পাৰ্ট দেখি আছা এই তিনিটা পাৰ্টৰ ক্ষেত্ৰত কৈছে যে আমি দ্বিঘাত সূত্ৰ ব্যৱহাৰ কৰি মূল উলাব লাগে যদি মূল থাকে তেনহলে সোৱা এটা এটাকে কৰো প্ৰথমতে চেক কৰিম যে মূল আছে নে নাই যদি থাকে তেনহলে দ্বিঘাত সূত্ৰ ব্যৱহাৰ কৰি উলাম এতিয়া সোৱা ইয়াতে এটা কথা আমি এইবোৰ চেক কেনেকুৱা কৰিম সোৱা ভেদ নিৰূপকেৰে চেক কৰিম যে এইবোৰৰ মূল আছে নে নাই এতিয়া সোৱা ভেদ নিৰূপকেৰে কেনেকুৱা চেক কৰা হয় সোৱা b² - 4ac এইটো হৈছে ভেদ নিৰূপকৰ সূত্ৰ এই b² - 4ac d বুলি লিখা হয় এতিয়া সোৱা d যদি শূন্যৰ সমান হয় তেনহলে দুটা সমান বাস্তৱ মূল থাকিব d যদি শূন্যতকে ডাঙৰ হয় তেনহলে দুটা বেলেগ বেলেগ বাস্তৱ মূল থাকিব আৰু d যদি শূন্যতকে সৰু হৈ যায় তেনহলে কোনো বাস্তৱ মূল নাই তেনহলে সোৱা এই b² - 4ac যদি শূন্যৰ সমান হয় তেনহলে বাস্তৱ মূল থাকিব শূন্যতকে ডাঙৰ হলে বাস্তৱ মূল থাকিব আৰু শূন্যতকে যদি b² - 4ac সৰু হৈ যায় তেনহলে কোনো বাস্তৱ মূল নাথাকে আৰু এনেকুৱা ক্ষেত্ৰত আমি অংকটো কৰিব নালাগিব কাৰণ বাস্তৱ মূল নাথাকিব কোৱেশ্চনে কৈছে যে যদি বাস্তৱ মূল থাকে তেনহলে কৰিব লাগে তেনহলে সোৱা এটা এটাকে চেক কৰো চেক কৰি পেলাই যদি থাকে বাস্তৱ মূল তেনহলে কৰিম সোৱা তেনহলে ইয়াৰ b² - 4ac আমি চেক কৰিব লাগিব এটো হৈছে ভেদ নিৰূপক তেনহলে ভেদ নিৰূপকটো চেক কৰিবলৈ হলে সোৱা b² AC মানে ABC বুল লাগিব তেনহলে এই সমীকৰণটোৰ পৰা হে ABC উলাম কাৰণ এই দ্বিঘাত সমীকৰণটোৰ হে আমি মূল উলাব লাগে আৰু এইটোহে চেক কৰিব লাগে তেনহলে সোৱা সমীকৰণটোক আমি ax² + bx + c = 0 লগত কম্পেয়াৰ কৰিম কাৰণ সোৱা দ্বিঘাত সমীকৰণ যিবোৰ থাকে ইয়াৰ হিত থাকে x ৰ লগতে x² ৰ লগতে x ৰ লগত b আৰু c অকলে থাকে তেনহলে সোৱা ইয়াতে x² ৰ লগত 3 আছে মানে 8 ঠাইত 3 তেনহলে a equal hobo 3 আৰু x ৰ লগত b থাকে তেনহলে b ইয়াতে আছে কিমান -5 সো c অকলে থাকে যেতিয়া ইয়াতে অকলে 2 আছে যেতিয়া c ৰ ভ্যালু কিমান হ'ব 2 হ'ব তেনহলে এই ভ্যালু কেইটা এই সূত্ৰত আনি বহুৱাই দিম তেনহলে আমাৰ ভেদ নিৰূপক চেক হৈ যাব যে শূন্যতকে ডাঙৰ নে সৰু সো প্ৰথমতে আছে b² মানে -5 হোল স্কয়াৰ হ'ব তাৰ পিছত মাইনাস আছে -4ac 4 টো সূত্ৰৰ a কিমান 3 আছে into cc কিমান 2 এতিয়া চেক কৰো সো এইখিনি শূন্যতকে সৰু হয় নে ডাঙৰ হয় নে সমান হয় সো -5 হোল স্কয়াৰ মাইনাস মাইনাস প্লাস হৈ যাব 5 5 জাৰ 25 হৈ যাব তাৰ পিছত মাইনাস আৰু মাইনাস 4 3 জাৰ 12 12 2 জাৰ 24 এতিয়া সো 24 ৰ পৰা 25 ৰ পৰা 24 গলে থাকিব 1 প্লাস 1 তেনহলে টু সো শূন্যতকে ডাঙৰ হৈছে মই ইয়াতে কৈছিলো যে ভেদ নিৰূপক মানে b² - 4ac টো যদি শূন্যতকে ডাঙৰ হয় সো শূন্যতকে d টো ডাঙৰ তেনহলে দুটা বাস্তৱ মূল উলাব লাগিব আৰু দুটা বেলেগ বেলেগ বাস্তৱ মূল থাকিব এতিয়া সোৱা যেহেতু ভেদ নিৰূপক শূন্যতকে ডাঙৰ ওলাইছে তেনহলে ইয়াৰ পৰা আমি বুজি পাইছো যে সমীকৰণটোৰ দুটা বাস্তৱ মূল আছে আৰু বেলেগ বেলেগ বাস্তৱ মূল আছে সমান নহয় যদি ভেদ নিৰূপক শূন্যৰ সমান ওলালেহেতেন তেনহলে দুটা সমান বাস্তৱ মূল থাকিলেহেতেন তেনহলে এতিয়া সোৱা বাস্তৱ মূল আছে যেতিয়া আমি কৰিব লাগিব মূল দুটা ওলাব লাগিব আৰু কেনেকুৱা ওলাব লাগিব দ্বিঘাত সূত্ৰ ব্যৱহাৰ কৰি পেলাই ওলাব লাগিব সো ইয়াতে লিখি দিছো দ্বিঘাত সূত্ৰ ব্যৱহাৰ কৰি পাও এতিয়া সোৱা দ্বিঘাত সূত্ৰটো কেনেকুৱা দ্বিঘাত সূত্ৰটো হৈছে x ইকুৱেল এটো মুখস্থ মনত ৰাখি লবা তোমালোকে -b + -b² - 4ac divided by twice a এটো হৈছে দ্বিঘাত সূত্ৰ এতিয়া সোৱা -b সোৱা মাইনাস টো সূত্ৰৰ মই বহুৱাই দিছো এতিয়া b ৰ ভ্যালু চাও b টো হৈছে -5 তেনহলে ব্ৰেকেটত ৰাখো তাৰ পিছত প্লাস মাইনাস আছে প্লাস মাইনাস তাৰ পিছত b² - 4ac এতিয়া সোৱা b² - 4ac ৰ ভ্যালু আমি 1 উলাইছো অলৰেডি তেনহলে আকৌ উলাই পেলাই মই ডাইৰেক্টলি 1 লিখি দি আছো divided by twice a 2 into a এৰ ভ্যালু কিমান সোৱা 3 এতিয়া সোৱা এখিনি ক্যালকুলেট কৰো মাইনাস মাইনাস এটো প্লাস হৈ যাব প্লাসৰ 5 আৰু তাৰ পিছত আছে প্লাস মাইনাস সোৱা
আণ্ডাৰ ৰুটৰ পৰা কোনো সংখ্যা ওলাবলৈ হ'লে এইটোক স্কয়াৰ কৰিব লাগে তেনেহ'লে 1ক আমি 1 স্কয়াৰ কৰিব পাৰিম কাৰণ 1 স্কয়াৰ 1 হ'ব গতিকে স্কয়াৰ ৰুট কেনসেল হৈ 1 টো বাহিৰত ওলাই আহিব আৰু তলত 2 3 গুণ 6 হৈ যাব আৰু ইকুৱেলত x আছে x টো ৰাখো ইয়াতে মই দেখি আছো প্লাস মাইনাস সো প্লাস মাইনাস থাকিলে আমি গোটেই সংখ্যাটোক আকৌ এবাৰ প্লাসৰ লিখিব লাগিব এবাৰ মাইনাসৰ লিখিব লাগিব কাৰণ সো ইয়াতে প্লাস মাইনাস আছে তেনেহ'লে মই এই কাখতে লিখো সো x ৰ ভ্যালু এবাৰ এই গোটেইখিনি লিখিম অকল প্লাস দি লিখিম এবাৰ আকৌ গোটেইখিনি লিখিম অকল মাইনাস দি লিখিম সো 5 এবাৰ প্লাসৰ 1 5 plus 1 divided by 6 আকৌ x equal 5 minus or 1 divided by 6 so দুবাৰ কিয় লিখিছো আকৌ চোৱাচোন ইয়াতে প্লাস মাইনাস আছিল গতিকে এবাৰ প্লাস দি লিখিছো এবাৰ মাইনাস দি লিখিছো এতিয়া সলভ কৰো দুটা মূল ওলাই যাব চোৱা 5 plus 1 6 তলতো 6 আছে 6 6 ত একবাৰ x equal 1 ওলাই গৈছে এতিয়া তাৰ পৰা চোৱা x equal 5 ৰ পৰা 1 গলে 4 থাকিব আৰু তলত আছে 6 2 এৰে যাব 2 4 2 বাৰ 6 3 বাৰ আনসার ওলাইছে x equal 2/3 ইয়াতে মই লিখি দিও এতেকে মূল দুটা হল সো এটা হইছে 1 আৰু এটা 2/3 এতিয়া সো ইয়াতে ফার্স্ট পার্টটো সমাপ্ত হৈছে মূল দুটা আমি পাইলিছো 1 আৰু 2/3 এতিয়া সেকেন্ড পার্টটো কৰো এতিয়া সো সেকেন্ড পার্টৰ সমীকৰণ এটো দিয়া আছে x² + 4x + 5 এতিয়া এটোৰ আমি প্ৰথমতে মূল দুটা আছে নে নাই চেক কৰিব লাগে তাৰ পিছত যদি থাকে তেনেহলে দ্বিঘাত সূত্ৰ ব্যৱহাৰ কৰি উলাব লাগে তেনেহলে সোৱা আমি বেদ নিৰূপকৰে চেক কৰিম সোৱা b² - 4ac এটো হৈছে বেদ নিৰূপকৰ সূত্ৰ এটো যদি 0 তকে সৰু উলায় তেনেহলে কোনো বাস্তৱ মূল নাই আমি কৰিব না লাগে আৰু 0 তকে ডাঙৰ বা 0 ৰ সমান উলালে কৰিব লাগিব যেনেকৈ মই ফাৰ্স্টত বুজাই আইছো ফাৰ্স্ট পাৰ্টত এতিয়া সোৱা b a c এইবোৰ লাগিব তেনেহলে এই সমীকৰণৰ পৰা উলাম সমীকৰণটোক কম্পেয়াৰ কৰিম আমি a x² + bx + c = 0 লগত তেনেহলে সোৱা x² ৰ লগতে থাকে কাৰণ সোৱা দ্বিঘাত সমীকৰণবোৰ a আর হিত থাকে গতিকে ইয়াৰ লগত কম্পেয়াৰ কৰি পেলাই আমি abc উলাও এতিয়া সোৱা x² ৰ লগতে থাকে তেনেহলে সোৱা ইয়াত সোৱা x² ৰ লগতে কোনো নাই মানে 1 আছে তেনেহলে ইকুৱেল হ'ব 1 আৰু সোৱা x ৰ লগত b থাকে যেতিয়া x ৰ লগত 4 আছে যেতিয়া b ইকুৱেল হ'ব 4 আৰু c অকলে থাকে সোৱা c টাইপ 5 আছে যেতিয়া c হ'ব 5 এতিয়া এই ভ্যালুখিনি ইয়াতে আনি পুট কৰিম সোৱা b² মানে b ৰ ভ্যালু 4 আছে যেতিয়া 4² তাৰ পিছত মাইনাস সূত্ৰৰ 4 into ac এর ভ্যালু কিমান 1 into c c ৰ ভ্যালু হৈছে 5 এতিয়া সো 4² মানে 16 তাৰ পিছত মাইনাস আছে মাইনাস 4 গুণ 4 4 5 গুণ 20 এতিয়া সো ইয়াতে মই দেখি আছো মাইনাসৰ সংখ্যা ডাঙৰ গতিকে আনসাৰ মাইনাসৰ হ'ব 20 ৰ পৰা 16 গলে থাকিব 4 এতিয়া সো মই কৈছো নহয় এটো হৈছে বেদ নিৰূপক আৰু বেদ নিৰূপকটোৰ যদি শূন্যতকে সৰু উলায় তেনেহলে এটো কোনো বাস্তৱ মূল না থাকিব সমীকৰণটোৰ তেনেহলে সো এটো শূন্যতকে আসোৱা শূন্য ইয়াতকে ডাঙৰ এটো মাইনাসৰ সংখ্যা নহয় মাইনাসৰ সংখ্যা শূন্যতকে সৰু হয় তেনেহলে সো বেদ নিৰূপকটো শূন্যতকে সৰু হৈছে নহয় মাইনাস হৈছে যেতিয়া শূন্যতকে সৰু হৈছে আৰু শূন্যতকে সৰু হলে কোনো বাস্তৱ মূল না থাকে শূন্যৰ সমান হলেও থাকিব শূন্যতকে ডাঙৰ হলেও থাকিব আৰু শূন্যতকে সৰু হলে না থাকে গতিকে আমি লিখি দিও যে এতেকে সমীকৰণটোৰ কোনো বাস্তৱ মূল নাই সো ইয়াতে লিখি দিছো সমীকৰণটোৰ কোনো বাস্তৱ মূল নাই কাৰণ ইয়াৰ বেদ নিৰূপকটো শূন্যতকে সৰু ওলাইছে এতিয়া থাৰ্ড পাৰ্টটো চেক কৰো যেটো এটো কোৱেশ্চনৰ লাষ্ট পাৰ্ট হয় এতিয়া সো ছাত্ৰ ছাত্ৰীসকল ইয়াতে লাষ্ট পাৰ্ট যেটো থাৰ্ড পাৰ্ট এটোত সমীকৰণ এটো দিয়া আছে আৰু এটো আমি চেক কৰিব লাগে যে ইয়াৰ কোনো বাস্তৱ মূল আছে নেকি আৰু যদি থাকে তেনেহলে দ্বিঘাত সূত্ৰ ব্যৱহাৰ কৰি পেলাই আমি ইয়াৰ বাস্তৱ মূল উলাব লাগে এতিয়া চেক কৰছুন চেক কেনেকুৱা কৰিম বেদ নিৰূপকেৰে বেদ নিৰূপকৰ সূত্ৰ হৈছে b² - 4ac এটো হৈছে বেদ নিৰূপক এটোৰ ভ্যালু যদি 0 তকে সৰু উলাই যায় তেনেহলে কোনো বাস্তৱ মূল নাই আৰু আমি কৰিব না লাগে 0 তকে ডাঙৰ বা 0 ৰ সমান উলালে বাস্তৱ মূল আছে আমি কৰিব লাগিব 0 ৰ সমান উলালে দুটা সমান বাস্তৱ মূল আছে আৰু 0 তকে ডাঙৰ উলালে দুটা বেলেগ বেলেগ বাস্তৱ মূল আছে মানে কৰিবই লাগিব
0তকৈ সৰু ওলালে কৰিব নালাগে এতিয়া সো ইয়াতে a b c আছে যেতিয়া ইয়াৰ পৰা আমি a b c ওলাও কেনেকৈ ওলাম এই সূত্ৰটোক ax² + bx + c = 0 ৰ লগত কম্পেয়াৰ কৰি পেলাই কাৰণ সো দ্বিঘাত সমীকৰণবোৰ a আর হিত থাকে সেই কাৰণে ইয়াৰ লগত আমি কম্পেয়াৰ কৰো এতিয়া সো x² ৰ লগত a থাকে জানলে ইয়াতে x² ৰ লগত 2 আছে যেতিয়া a ৰ ভ্যালু হ'ব ইয়াত a = 2 হ'ব আৰু সো x ৰ লগত b থাকে যেতিয়া ইয়াতে b ৰ ভ্যালু আছে -2√2 তেনেহলে b = হ'ব -2√2 আৰু সো c অকলে থাকে যেতিয়া ইয়াতে 1 অকলে আছে তেনেহলে c ৰ ভ্যালু হ'ব 1 +1 এতিয়া এই ভ্যালুখিনি ইয়াতে আনি বহুৱাই আমি চেক কৰিব পাৰিম সো b² তেনেহলে b ৰ ভ্যালু আছে -2√2 তেনেহলে -2√2 হোল স্কয়ার হ'ব তাৰ পিছত সূত্ৰৰ -4ac 4 into a কিমান 2 আৰু c কিমান 1 এতিয়া আমি ক্যালকুলেট কৰো সো -2√2 হোল স্কয়ার তেনেহলে মাইনাসে মাইনাসে প্লাস হ'ব 2 2 জাৰ 4 হ'ব আৰু সো স্কয়ার ৰুট কেনসেল হৈ 8 2 2 ওলাই আহিব তাৰ পিছত -4 2 জাৰ 8 8 1 জাৰ 8 এতিয়া সো 4 2 জাৰ 8 হ'ব -8 8 ৰ পৰা 8 গলে 0 থাকিব এতিয়া সো মই কৈছো নহয় যদি b² - 4ac মানে ভেদ নিৰূপকটো শূন্যৰ সমান হয় বা শূন্যতকৈ ডাঙৰ হয় তেনেহলে দুটা বাস্তৱ মূল থাকিব আৰু শূন্যতকৈ সৰু হলে কোনো বাস্তৱ মূল নাই তেনেহলে সো 8 - 8 0 ওলাইছে মানে শূন্যৰ সমান ওলাইছে তেনেহলে দুটা বাস্তৱ মূল থাকিব আৰু দুটা সমান বাস্তৱ মূল থাকিব তেনেহলে আমি উলাব লাগিব তেনেহলে ইয়াতে আমি এতিয়া দ্বিঘাত সূত্ৰ ব্যৱহাৰ কৰি পেলাই এই সমীকৰণটোৰ মূল দুটা উলাব লাগিব সো ইয়াতে লিখি দিছো দ্বিঘাত সূত্ৰ ব্যৱহাৰ কৰি পাও এতিয়া তলত লিখো দ্বিঘাত সূত্ৰটো সো দ্বিঘাত সূত্ৰ তোমালোকৰ মুখস্থ মনত নাথাকিলে মুখস্থ কৰি লবা সূত্ৰটো হৈছে -b + -√b² - 4ac / twice a এতিয়া সো b ঠাইত b ৰ ভ্যালু বহুৱাও সো b ৰ ভ্যালু হৈছে কিমান -2√2 তেনেহলে সো b ৰ আগতো এটা মাইনাস আছে মানে এই সূত্ৰৰ মাইনাস এটো লিখো তাৰ পিছত b ৰ ভ্যালু -2√2 লিখো -2√2 তাৰ পিছত আছে প্লাস মাইনাস তাৰ পিছত √b² - 4ac এতিয়া সো b² - 4ac ৰ ভ্যালু আমি 0 পাইছো তেনেহলে আকৌ সলভ কৰি 0 উলোৱাতকে মই ডাইৰেক্টলি 0 টো লিখি দিও তাৰ পিছত আছে twice 2 into a এর ভ্যালু কিমান 2 আছে 2 লিখি দিছো এতিয়া মই সলভ কৰছো সো মাইনাসে মাইনাসে প্লাস হৈ যাব আৰু 2 into √2 2√2 হ'ব সো আন্ডার ৰুটত 0 টকা মানে এনি 0 টকা একই কথা আমি প্লাস মাইনাস 0 লিখি দিও ইয়াতে তাৰ পিছত 2 2 জাৰ 4 আছে 4 তলত এতিয়া সো x = আমি 0 তো কোনো ভ্যালু নাই প্লাসৰ হোক বা মাইনাসৰ হোক সেই কাৰণে মই 2√2 লিখি দিম আৰু তলত 4 আছে 4 লিখি দি আছো এতিয়া সো 2 4 ত যাব 2 বাৰ তেনেহলে x = হৈ যাব √2/2 x = সো √2 ওপৰত আছে আৰু এইটোক আমি √2 into √2 লিখিব পাৰিম এতিয়া সো এইটোক আমি √2 into √2 কিয় লিখিব পাৰিম সো √2 এ মিলি পেলাই √2 স্কয়াৰ হ'ব স্কয়াৰ ৰুট কেনসেল হৈ পেলাই আকৌ 2 হৈ যাব সেই কাৰণে লিখিব পাৰিম তেনেহলে সো এতিয়া √2 এটা এটা কাটি গল x = ওলাই গল ওপৰত একো নাই মানে 1 তলত এটা আছে √2 এতিয়া সো যেহেতু যদি ভেদ নিৰূপক শূন্যৰ সমান ওলাই তেনেহলে ইয়াৰ দুটা বাস্তৱ মূল থাকে তেনেহলে x ৰ ভ্যালু এটা হ'ব 1/√2 আৰু এটা হ'ব x = 1/√2 আমি এটো জানো যে যদি ভেদ নিৰূপক শূন্যৰ সমান ওলাই তেনেহলে দুটা সমান বাস্তৱ মূল থাকে তেনেহলে এটা যদি 1/√2 হয় আনটো 1/√2 হ'ব তেতিয়া হলে সমান হ'ব বা তোমালোকে এনেকুৱা কাম কৰিব পাৰা যে এই প্লাস মাইনাস টো লগতে ৰাখি পেলাই ইকুৱেল 0 দি আনি পেলাই তাৰ পিছত এবাৰ প্লাস 0 দি পেলাই গুটেখিনি লিখিবা এবাৰ -0 দি পেলাই গুটেখিনি লিখি পেলাই তাৰ পিছত আকৌ সমান সমান ভ্যালু ওলাব কাৰণ +0 আৰু -0 ৰ ভ্যালুটো একেই তেনেহলে তোমালোকে তেনেকুৱা নকৰি পেলাই এনেকুৱাই কৰি দিবা আনসার হৈ যাব এতিয়া মই লিখি দিও এতেকে মূল দুটা হল এটা হৈছে 1/√2 আৰু এটা হৈছে 1/√2 মানে দুইটা সমান মূলটো 1/√2 1/√2 হ'বই এতিয়া সোৱা
অংকটো ইয়াতে সমাপ্ত হৈছে আশা কৰো তোমালোকে ভালদৰে বুজিব পাৰিছা আৰু বুজাত কোনো অসুবিধা হলে মোক কমেন্টত জনাবা ভিডিঅটো ভাল লাগিলে লাইক এণ্ড শেয়াৰ কৰিবা চেনেলটো সাবস্ক্ৰাইব কৰি দিবা থ্যাংক ইউ